নমস্কাৰ, মোৰ নাম সুপ্ৰতীম ভট্টাচাৰ্য আৰু আপুনি চাই আছে আমাৰ আসাম কাৰেণ্ট এফেয়াৰ্ছ যোনটো আমি সদায় আনো, ঠিক আছে। আজিৰ ডেট হৈছে 18 আগষ্ট যোনটো আমি কাৰেণ্ট এফেয়াৰ আহিছোঁ, ঠিক আছে। বেচিকেলি আমি কিন্তু এক্সামৰ কাৰণে ফ'কাছ দিওঁ আমি APSC, ADRE, আসাম পুলিচ আৰু যোনটো আপোনাৰ গুৱাহাটী হাইকোৰ্ট এক্সামটো হয় তাৰ কাৰণে আমি এইটো মানে লৈ আছোঁ। বাট বস্তুটো হৈছে কি আপোনাৰ চাব লাগিব কি আপোনাৰ এক্সামৰ ডিমাণ্ড কি আছে। ফৰ এক্সাম্পল আপোনাৰ এক্সামত static understanding to বেছি আছে, তো ষ্টেটিকৰ পেণ্টিভিটো আপোনাক বেছি কৰিব লাগিব। ফৰ এক্সাম্পল আপোনাৰ এক্সামত কনচেপ্টৰ আণ্ডাৰষ্টেণ্ডিং কুৱেশ্যন বেছি সুধে, তো আপুনি কনচেপ্টটো আপোনাৰ মানে ব্ৰেইনত ৰাখিব লাগিব কি এই বস্তুটো মই এনেকৈ কৰি চাম কনচেপ্টৰ আণ্ডাৰষ্টেণ্ডিঙত। তো বস্তুটো কি হয় কি সদায় যোনটো আমি কাৰ্ভছটো আনো তাত আমি ট্ৰাই কৰোঁ কি দুটা বস্তুতে এটা মিক্সচাৰ আপোনাৰ কাৰণে আনিব ট্ৰাই কৰোঁ, তেতিয়া আপোনাৰ কাৰণে ভাল হৈ যাব। আৰু আপুনি বাট আপোনাৰ এক্সামৰ যোনটো স্পেচিফাইড ডিমাণ্ড আছে তাৰ কাৰণে আপুনি বস্তুটো চাই মানে বস্তুটো আমাৰ যোনটো ডেইলি এনাৰ্জি এই বস্তুটো আপুনি চাব পাৰে, ঠিক আছে। ঠিক আছে, ইম্পৰ্টেণ্ট টপিক্স কি আছে, ভেৰি ইম্পৰ্টেণ্ট টপিক্স আছে। আণ্ডাৰ ৱাটাৰ ভাইব্ৰেশ্যনছ চেঞ্চৰী ডেভেলপমেণ্ট অফ ইনিচিয়েটিভ বাই ভইচ ডিছেবিলিটি, এইটো কি আছে, কোনে বস্তুটো এক্সপেৰিমেণ্ট কৰিছে, কোনে ইনভেণ্ট কৰিছে, আমি পূৰা জানিম। আসাম ডিফেন্স কৰিডৰৰ ওপৰত নিউজত বহুত বেছি প্ৰমিট হৈ আছে, তো এইটো কাৰণে আপোনাৰ 67 ফাউণ্ডেশ্যন ডে অফ DKD কলেজ যোনটো আছে মেনশ্যন লেকচাৰৰ যোনটো মেইন লেকচাৰ আছে তাৰ কাৰণে স্পেচিফাই পইণ্টটো হাইলাইটেড হৈ যায়, ঠিক আছে। ইণ্ডিয়ান ফৰেন ছেক্ৰেটাৰী হোল্ডেড টক্স এবাউট নেপাল টপ লিডাৰ্ছ, ইণ্ডিয়ান এণ্ড নেপাল ৰিলেশ্যনৰ কি টপত কি ইনভেষ্টাৰ কি বস্তুৰ ওপৰত ডিছকাছ চলি আছে, লেটছ আণ্ডাৰষ্টেণ্ড ফ'কাছ অন দিছ, ঠিক আছে। যোনটো আপোনাৰ এইটো হৈছে স্কেনাৰ, আপুনি এইটো যোনটো আছে আপুনি স্কেন কৰি এইটো আপোনাৰ আমাৰ লগত মানে বস্তুটো কানেক্ট হ'ব পাৰিব, ঠিক আছে। ডেইলি যোনটো PDF কাৰণে আৰু ফিউচাৰ আপডেটৰ কাৰণে আপুনি কৰিব পাৰিব, ঠিক আছে। লেট আণ্ডাৰষ্টেণ্ড লেট গো ডাইৰেক্ট টু দ্য টপিক্স, ঠিক আছে। কি হয়, ঠিক আছে, বেকগ্ৰাউণ্ড কি হৈ যায় কি দ্য ভইচ ডিছেবিলিটি IIT গুৱাহাটীয়ে স্পেচিফাই ইনভাইট কৰিছে, ঠিক আছে। দ্য পিপল অফ দ্য ভইচ ডিছেবিলিটি, যোনটো ভইচ ডিছেবিলিটি যোনটো শুনি নাপায় তাৰ কাৰণে the accessibility of device that has been called electric piece of thelais that has been through microphone that has to be a device that usually work to the air and the face to challenge the underwater noisy environment, মানে ৱাটাৰৰ যোন বস্তুটো আমি শুনিব পাৰোঁ ৱাটাৰৰ বস্তুটো কম শুনিব পাৰোঁ, তো তাৰ এনভাইৰমেণ্টৰ দূৰ বস্তুটো ক্লেৰিফাইডৰ কাৰণে বস্তুটো ইনভাইট হয়, ঠিক আছে। তাৰপিছত এইটো কি হৈ যায়, এইটো হৈ যায় আপোনাৰ ভাইব্ৰেশ্যন অফ দ্য বেছ চেঞ্চৰী, extremely sorry, the throat muscle and the voice vibration, ঠিক আছে, depends of audibility and sound and wave, ঠিক আছে, তাতে কাম কৰে বস্তু। extremely sorry, তাৰপিছত the latest innovation of underwater vibration that has been accounted that allow individual voice to disability and communicate more efficiently in the water of high noise, continue marketing and the news to the self-assessed and to the speech of technology, ঠিক আছে, speech of technology। বস্তুটো কি হৈ যায় ফ'কাছ হ'ল বস্তুটো থ্ৰোট মাছল এণ্ড দ্য ভোকেল কৰ্ড ভাইব্ৰেশ্যন, ঠিক আছে, তাতে বস্তুটো ইমপ্লিমেণ্ট হয়। তাৰপিছত ইম্পৰ্টেণ্ট পইণ্টছ কি আছে, ইউনিক ফাংচনেলিটি অভিয়াছলি, এছেছন অফ এপ্লিকেশ্যন অফ ডিছেবিলিটি, আমি ডিছেবিলিটিৰ কাৰণে এইটো বস্তুটো কৈছিলোঁ। ডিজাইন এজ টু বি ফ'ৰ্চ টু ডিছেবিলিটি মাছ হেজ বিন থ্ৰু লছ এণ্ড এবিলিটি ইট কণ্ডিশ্যন টু দ্য এবিলিটি অফ কমিউনিটি এণ্ড এনভাইৰনমেণ্ট বস্তুটো, ঠিক আছে। তাৰপিছত টেকন'লজি বেকগ্ৰাউণ্ড কি হৈ যায়, device demonstrate and indiscriminately to the innovation contribution of biomedical and engineering as acoustic and the material science make to the only medical use of defense and the communicable, ঠিক আছে। বস্তুটো বুজি পালে ইজি হয় আণ্ডাৰষ্টেণ্ডিংটো, কোনটো ভোকেবুলাৰিটিত মানে ডিছকভাৰ কৰিছে আৰু ক'ত বস্তুটো দৰকাৰ আছে, ঠিক আছে। তাৰপিছত টেকন'লজি ব্ৰেকডাউন, ঠিক আছে। তাৰপিছত হৈ যায় আপোনাৰ যোনটো আসাম ডিফেন্স কৰিডৰ। আসাম ডিফেন্স কৰিডৰটো কি আছে, আসাম ডিফেন্স কৰিডৰৰ আণ্ডাৰষ্টেণ্ডিংটো দ্য ideal defense of corridor that has to be engaged on the production of self-reliance upon our policy and
Amrit Bharat that makes India initiative. ঠিক আছে মানে যোনটো মানে সিলিং অফ যোনটো বৰ্ডাৰ্ছ আছে তাৰ কৰিডৰ বেচিছত বস্তুটো দৰকাৰ ডিফেন্স কৰিডৰ ঠিক আছে আসাম হেজ বিগিনিং দ্য ষ্টেট আপুনি জানে যোনটো মানে some areas আছে হাইলাইটেড এৰিয়াজ আছে আসামৰ যোনটো বস্তুটো বহুত বেছি দৰকাৰ ঠিক আছে the Indo-China and the Indo-Myanmar border has to be identified as a potentiality to the defense and the manufacture to supply stand and notice to role of national security and the religion of development ठीक है sir the object has to be aim encourage and the private investment to the industry that has been reduced to depend on the enforcement and the development has to be defense of ecosystem in the northeastern way ठीक है sir three important points की हो strategic point की होगा Assam Province international border ঠিক আছে আসামৰ Province international borders আছে strategical location কি আছে ঠিক আছে Province of that China Myanmar Bhutan Bangladesh that is important industrial process কি আছে attack of defense PUC তাৰ কাৰণে বস্তুটো বহুত বেছি ইম্পৰ্টেন্ট weight আছে আৰু আপুনি জানে chicken neck যোনটো আছে তাৰ কাৰণে বস্তুটো বহুত বেছি ইম্পৰ্টেন্ট self reliance goal that has to be Amrit Bharat defense production that has to be indicate and notice way ঠিক আছে তাৰপিছত টপিকটো কি আছে তাৰপিছত টপিকটো হৈছে আপোনাৰ যোনটো the 63 foundation day has been celebrated in degree college ঠিক আছে তাৰ ফাৰ্ষ্ট যোনটো আমাৰ কলেজত এষ্টাব্লিছ হৈছিলে 1962 গোলাঘাটৰ ডিষ্ট্ৰিক্টত ঠিক আছে যোনটো কমলা Dowry Survey যোনটো আছে philanthropist has been grown to the higher education institute of India মানে development of institution কাৰণে বহুত বেছি ইটো হৈছিলে and every year the foundation day is celebrated to honoring them the academic seasons and আপোনাৰ memories of lectures and the honors of history contributed to the society যোনটো মানে specification of history যোনটো মানে educational কাৰণে contribution আছে স্যাৰ তাৰ foundation day কাৰণে সদায় মানে প্ৰত্যেক ইয়াৰত সেলিব্ৰেট কৰা হয় ঠিক আছে historical contribution কি হৈ যাব কলেজ founded the vision of spreading high education তেতিয়া টাইমত বস্তুটো বহুত কম আছিলে for that the development কাৰণে বহুত বেছি highly initiative বস্তুটো হৈ যায় ঠিক আছে academic cultural role ঠিক আছে and আপোনাৰ memorable lecturer significance that the foundation has to be platform of initiative and exchange to the remain of pioneer and the institution to the supply of social issues ঠিক আছে last topic যোনটো হয় last topic to যোনটো আমি specify কৰি আছো last topic specify হৈছে কি আপোনাৰ যোনটো 63 আপোনাৰ এক মিনিট ঠিক আছে যোনটো আপোনাৰ ইণ্ডিয়ান ফৰেন সেক্ৰেটাৰী আছে ঠিক আছে ইণ্ডিয়ান ফৰেন সেক্ৰেটাৰী তাৰ যোনটো আপোনাৰ এটো হৈছে ব্যাকগ্ৰাউণ্ড হৈছে ঠিক আছে ব্যাকগ্ৰাউণ্ডত কি আছে ব্যাকগ্ৰাউণ্ডত আছে কি আপোনাৰ India and Nepal share unique relationship ঠিক আছে India and Nepal share unique relationship to the deep cultural and strong people to people contact ঠিক আছে তাৰপিছত হৈ যায় কি আপোনাৰ যোনটো ইণ্টাৰ ৰিলেশ্যনৰ যোনটো বস্তুটো আছে ঠিক আছে তাৰ কি হৈছে over decade however the ইয়াত আপুনি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো হ'ব ঠিক আছে আপোনাৰ নেপালৰ over the decade that has been the relationship of India ups down মানে যোনটো নেপালৰ ৰিলেশ্যনটো থাকে ইণ্ডিয়াৰ ups and downs থাকে because for example for specific example আপুনি যোনটো আমাৰ ৰিচেণ্টলি নহয় যোনটো কলিংগাৰ ইউনিভাৰ্চিটি আছিলে উৰিষ্যাত তাৰ যোনটো মানে এটা নেপালৰ মানে যোনটো গৰ্ভৰ ইছ্যুটো আছিলে তাৰপিছত ৰিলেশ্যনটো অলপ বেছি মানে ফৰ্মুলেট হৈ গৈছিলে ঠিক আছে বিকজ অফ তাৰপিছত আৰু ডিপ্ল'মেচিকেল চেঞ্জ আমি জানো তাৰপিছত যোনটো মানে আপোনাৰ কাউণ্টাৰ ফিডিঙৰ কাৰণে নেপাল বহুত বেছি মানে হাইলি অপাৰেটেড জাগা হয় ঠিক আছে মানে যোনটো ইণ্টেলিজেন্সৰ কাৰণেও বহুত বেছি হাইলি এইটো হোৱাৰ পৰা তাৰ ট্ৰেফিকিঙৰ কাৰণেও বহুত বেছি বস্তুটো পোৱা যায় ঠিক আছে The regular diplomacy exchange that include visits and secretaries of that however that has been strained to billions and the security connectivity of development program ঠিক আছে তাৰপিছত three important points কি হৈ যায় border territory issues ঠিক আছে border territory issues কাৰণে the India Nepal relation has to be faced to particularly to the Nepal to move the publisher and to contribute including
including the India and talks to however to the cohesive of dialects and open to resolve such as the dispute of peacefully. ঠিক আছে তাৰপিছত China factor. China obviously এটা factor থাকে because the যোনটো আপোনাৰ ইষ্ট সাইড অফ তাতে তো এটা ইনফ্লুয়েন্স টিবিট যেনেকৈ আপোনাৰ টিবিটৰ ইনফ্লুয়েন্স আছে নেপালত অবভিয়াছলি ইনফ্লুয়েন্স থাকিব পাৰে Nepal has been landlocked for the country of balancing between India and China, which is bridging increased footprint of infrastructural development that has to be in Nepal. That highly today indicating and a foreign secretary that has been dependent to the role of trustable partners and prevent to the imbalance. ঠিক আছে তাৰপিছত এটা কি connectivity trade has been developed to be cooperative and Indian level, the large tradition and a partner for the development provided the discussion of including cross-border rail links that the hydrogen has been project for the emergency and the trade of infrastructural strength. These areas has to be vital to the economic and the strategic. ঠিক আছে কি হয় India remain the largest trading partner that has been developed to provide and discuss to or include যোনটো মানে বৰ্ডাৰ লিংকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট যোনটো এৰিয়েল কনফাৰেন্সৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট এণ্ড বৰ্ডাৰ পইণ্ট অফ ভিউ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট তো বস্তুটো আমি ফাৰ্ষ্টত কি চালোঁ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে চাইনা ইনফ্লুয়েন্স আছে তো আমাৰ যোনটো মানে অবজেক্টিভ থাকিব লাগে কি আমাৰ চাইনা নেপালৰ লগত ৰিলেশ্যনটো মেইনটেইন কৰিব লাগিব আদাৰৱাইজ ইট কেন চেঞ্জ ইনটু এ ষ্টেটিষ্টিকেল থ্ৰেট ঠিক আছে Let's understand the questions. Let's understand the question underwater vibration to develop hole eto ki kuntu milestone primary help karone hoisile kuntu karone hoise muk answer to janabo ঠিক আছে তাৰপিছত the material concept used to vibration which kuntu use কৰা হৈছিলে cynical crop wire aluminum fuel kuntu muk janabo ঠিক আছে তাৰপিছত the defense industry corridor announced for the Assam has been primarily aim ki hobare boosting promoting আপোনাৰ developing of roads or notice or experiencing of apuna cross border trade ঠিক আছে last question to is apuna India foreign secretary recently talked about Nepal to the leadership what are the main focus and the meeting of options key basically strengthening the bilateral objective of cooperation discussing the migration of allegation and the scene 5 the free trade and the allegation with the European Union and the mediator between Nepal and China. You want some example? Option has been explanation or lower as a pretty initial man explanation of first apni sai as a key vibration of speech or sign of garnet ठीक है material to अपनी साव पड़े promoting India production of investment and last two is sending the bilateral ties review the development of cooperation of expansion ठीक है सर বস্তু বুঝি পালে আপুনি thank you so much try কৰিব কি static লগত all of মানে যোনটো concept understanding to বুজিবলৈ আৰু আমি এনেকা টাইপৰ কাৰ্কস পঢ়া পৰা লগত আনিব ঠিক আছে thank you so much